नमस्कार सकुके स्वागत कवित और कवित चेनेलटर मजलता भिडिओ मैं रियाज्योति शर्मा अपना और आज कवित कवित किसु कथ कब विचार और शुनाब विचार जीखि कथ शुनाब विचार कथाखि मोले पठिया से आम सकोरे एन ची मुख जार नाम तो शुनार लगे मुखत हाँ विरी उठे दीपज्योति डेका दरंगर गौरव मंगलदेव गौरव सोशल मीडिया जिस जड़ित निश्चय गमे पाए दीपज्योति डेका सकुए चिन्ह पाए यूट्यूब चेनेल आए भांगा टिभि नाम भांगा टिभि यूट्यूब चेनेल जरिए रायजक हाँ खुरक विराबले चेस्ा कर मंगलदेव जी भाषा दरंगिया जी भाषा सीट आगे चेस्ा करी मोल किसु कथा दी पठिया से और कथा दी से बेलेगे और सीखी कथ आज मैं अपना शुनाब विचार जीवन ऊपर किसु कथ जिजने लिखिसे लिखी पठिया से नाम तो बर्तमान लेकिन मैं गम पा ना जो पिछले गम पाओ तेहले थम्बेल निश्चय दीम आपल गम पा पे कने लिखिसे बेसि पलम नक आहको जीखि लिखिसे जीवन ऊपर मन जीखि धारणा सीट अपना जीवन मिली जाए मोर जीवन मिली जाए आम सको जीवन जड़ित थका चलि थका एट घटना गति के लिखनी तो आग बढ़ो ये जीवन आशा जिमान निराशाओ सीमान জীৱনে হহুৱাই জীৱনে কন্দুৱাই জীৱনে বাস্তৱৰ লগত মুখামুখি কৰিবলৈ শিকায় সকলোৰে আশা থাকে কিবা এটা পোৱাৰ আশা কিবা এটা হোৱাৰ আশা প্ৰতিদিনে আহে ন চিন্তা আগুৱাই যোৱাৰ প্ৰাপ্তিৰ আনন্দত মতলীয়া হয় মন কিন্তু সেয়া যে হওক খন্তেকীয়া মনৰ ভিতৰত তেনে আলোড়ন সৃষ্টি কৰে আশাই কেতিয়াবা আমি ভাবিবলৈ বাধ্য হওঁ সঁচাই আশা আছেনে এই মুহূৰ্তত আশা পিছ মুহূৰ্তত আকৌ নিৰাশা আগুৰি ধৰে আমাক আশাৰ মাজতে থাকি কিয় ইমান নিৰাশ কোনেও ক'ব নোৱাৰে সঁচাকৈ কথাখিনি একদম মানে কি আৰু আমাৰ সকলোৰে জীৱনৰ লগত মিলি যোৱা কিছু কথা পঢ়ি কিনি যোৱাকালি যেতিয়া দীপজ্যোতি দাই মোক লৈ পঠিয়াইছিল তেতিয়া পঢ়ি কিনি খুব ভাল লাগিল মই ভাবিলো নাই আজি যিটো ভিডিঅ' হ'ব এই কথাখিনি ভিডিঅ'টোত নিশ্চয় আপোনালোকক শুনাবই লাগিব কথাখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব লাগিব আৰু সেইবাবে আপোনালোকে শুনালোঁ শুনি ভাল পাইছে বুলি আশা কৰিছোঁ ভাল লাগিছে বেয়া লাগিছে গোটেইখিনি কথা তলৰ কিন্তু কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যিজনে লিখিছে তেওঁকো বহুত বহুত ধন্যবাদ ইমান ধুনীয়াকৈ লিখাৰ বাবে আৰু কি ক'ম বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰে আপোনালোকেও কবিতা লাভ ষ্টৰী মটিভেশ্যন ষ্টৰী এইবোৰ মোলৈ পঠিয়াব পাৰে পঠিয়াবলৈ কি কৰিব লাগিব আপোনালোকে গমেই পায় ফেচবুকত পেজ এটা আছে পেজটোত যাব কবিতা আৰু কবিতা নামেৰে আছে পেজটোত তাত গৈ পেজটো লাইক কৰিব লাইক কৰি তাৰ কমেণ্ট বক্স কমেণ্ট বক্সত নহয় দেই ইনবক্সত আপোনালোকে লিখা কবিতা লাভ ষ্টৰী মটিভেশ্যন ষ্টৰী সকলো মোলৈ পঠিয়াব আৰু মই আপোনালোকৰ মটিভেশ্যন ষ্টৰী লাভ ষ্টৰী সকলোবোৰ আমাৰ এই চেনেলটোৰ যোগেৰে প্ৰচাৰ কৰিবৰ কাৰণে চেষ্টা কৰিম তেতিয়াহ'লে আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰে নমস্কাৰ বাই বাই।